নমস্কাৰ AU's ইংলিছ টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টিত আমি 2017 চনৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ইংৰাজী প্ৰশ্নকাকতৰ কাৰেক্ট আনসাৰসমূহ আলোচনা কৰিম কাৰেক্ট আনসাৰৰ ওপৰত এইটো হ'ব আমাৰ 5 নম্বৰ ভিডিঅ' কাৰেক্ট আনসাৰৰ ওপৰত থকা আমাৰ আগৰ ভিডিঅ'সমূহ যদি চোৱা নাই তেতিয়া হলে আগৰ ভিডিঅ'সমূহ লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাত থকা প্লেলিষ্ট সমূহত সকলো ভিডিঅ' উপলব্ধ আজিৰ প্ৰথম প্ৰশ্নটো হৈছে Recently the price of petrol go up ইয়াত recently wordটো থকাৰ কাৰণে এই বাক্যটো আমি প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখিম গতিকে শুদ্ধ উত্তৰটো হ'ব Recently the price of petrol has gone up Next sentence I do a lot of work today ইয়াৰ শুদ্ধ উত্তৰটো হ'ব I have to do a lot of work today Next sentence the train left before we reached the station ইয়াত দুটা পাৰ্ট আছে the train leave হৈছে এটা পাৰ্ট আৰু we reached the station হৈছে আনটো পাৰ্ট এনেকে বাক্যসমূহত যদি দুটা পাৰ্ট থাকে আৰু এই দুটা পাৰ্টৰ মাজত বিফৰ আৰু আফটাৰ থাকে আৰু এটা পাৰ্ট যদি পাষ্ট ইনডিফিনিট হয় তেন্তে শুদ্ধ কৰিবলৈ দিয়া পাৰ্টটো হ'ব আমাৰ পাষ্ট পাৰফেক্ট টেন্স গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব the train had left before we reached the station next sentence টো আছে I wish my brother be here ইয়াত be ভাৰ্বটো ব্ৰেকেটৰ ভিতৰত দিয়া আছে মানে be ভাৰ্বটো শুদ্ধ কৰিব লাগে গতিকে আমি শুদ্ধ কৰিলে হ'ব I wish my brother was here কিয়নো আমি জানো wish শব্দটো সদায় past indefinite tense হয় গতিকে I wish my brother be টো এটা মূল ভাৰ্ব আৰু be টো কি হৈ যাব আমি was লৈ পৰিৱৰ্তন কৰি দিম গতিকে শুদ্ধ উত্তৰটো হ'ব I wish my brother was here next sentence টো আছে as he crossed the road a bus knocked him down এইটো বুজাইছে যে যেতিয়া তেওঁ road cross কৰি আছিল তেতিয়া এখন বাসে তেওঁক নক ডাউন কৰি দিছিল গতিকে শুদ্ধ উত্তৰটো হ'ব as he was crossing the road a bus knocked him down মানে অতীতত দুটা কাম সম্পন্ন হলে যদি এটা কাম হঠাৎ হোৱা কাম সেই কামটো হ'ব past indefinite tense আৰু চলি থকা কামটো হ'ব past continuous tense as he was crossing the road তেওঁ ৰাস্তা ক্ৰছ হৈ আছিল এই কামটো চলি আছিল আৰু হঠাতে তেওঁক এখন গাড়ীয়ে নক ডাউন কৰি দিছিল এইটো হঠাৎ হোৱা কাম গতিকে লাষ্টৰ পাৰ্টটো আমাৰ past indefinite tense আৰু শুদ্ধ কৰিবলৈ দিয়া পাৰ্টটো হ'ব আমাৰ past continuous tense next sentence I think of going abroad for quite some time এই বাক্যটো শুদ্ধ উত্তৰ হ'ব I have been thinking of going abroad for quite some time next sentence this paper appear twice a week এইটো একদম ইজি this paper appears twice a week once a week মানে মাহে মাহে সপ্তাহে সপ্তাহে এনেকুৱা শব্দবোৰ থাকিলে আমি প্ৰেজেন্ট ইনডিফিনিট টেন্সত লিখিব লাগে the news release as soon as the meeting is over বুজাইছে যে যেতিয়াই মিটিংখন সম্পূৰ্ণ হ'ব নিউজ ৰিলিজ পাব মানে প্ৰকাশ পাব গতিকে প্ৰকাশ কৰা হ'ব গতিকে সম্পূৰ্ণ শুদ্ধ উত্তৰটো হ'ব the news will be released as soon as the meeting is over মিটিং শেষ হোৱাৰ লগে লগে নিউজ প্ৰকাশ কৰা হ'ব he sit in the library when I saw him এইটো এই নিয়মৰ বাক্য আমি আলোচনা কৰিছো আগতে এইটো শুদ্ধ উত্তৰটো হ'ব he was sitting in the library when I saw him এইটো next part laster part খিনি আছে when I saw him যেতিয়া মই তেওঁক দেখিছিলো যদি এইটো হঠাতে হোৱা কাম ভৰি ধৰিলো তেতিয়া চলি থকা কামটো হ'ব he was sitting in the library তেওঁ বহি থকা কামটো চলি আছিল আৰু মই হঠাৎ তেওঁক দেখিছো মই যেতিয়া তেওঁক দেখিছিলো তেতিয়া তেওঁ কি কৰি আছিল লাইব্ৰেৰীত বহি আছিল এনেকৈ বুজাইব the boy was so dirty that he looked as if he lay in the mud ল'ৰাটোক এনেকুৱা লেতেৰা দেখা গৈছে ডাৰ্টি দেখা গৈছে যে তেওঁ মাডত
মানে বোকাত শুই আছিল শুই দিছিল তে গতিকে শুদ্ধ উত্তৰটো হ'ব the boy was so dirty that he looked as if he has laid down in the mud past perfect tense হ'ব next sentence the first world war lasted for 4 years and ended in 1918 যে প্ৰথম বিশ্বযুদ্ধ 4 বছৰ ধৰি চলিছিল আৰু 1918 চনত সমাপ্তি ঘটিছিল গতিকে অতীতৰ কোনো দুটা নিৰ্দিষ্ট সময়ৰ ভিতৰত কোনো কামটো চলি থকা বুজাইছিল গতিকে এই বাক্যটো কোনটো টেন্সত হ'ব past perfect continuous tense হ'ব the first world war had been lasting for 4 years and ended in 1918 next sentence to আছে your letter reached me yesterday এইটো সকলোৱে জানে যে বাক্যত আমি yesterday এই শব্দটো থাকিলে আমি past indefinite tense ত লিখো গতিকে এইটো হ'ব your letter reached me yesterday next sentence to আছে the train arrived when I reached the station এনেকুৱা বাক্য আমি আলোচনা কৰিছো আগতে এইটো হ'ব the train had arrived when I reached the station ইয়াৰ লাষ্টৰ পাৰ্টটো past indefinite আছে আৰু শুদ্ধ কৰিবলৈ দিয়া পাৰ্টটো হ'ব আমাৰ past perfect tense two white men be the biggest sin এইটো two white men is the biggest sin হ'ব সকলো ভাৰ্বৰ মূল ভাৰ্ব হৈছে be verb যিকোনো বাক্য শুদ্ধ কৰিবলৈ ব্ৰেকেটত be এটা লিখি এই ব্ৰেকেট দি দিব পাৰে আমি সেই বাক্যটোৰ অৰ্থ অনুযায়ী beৰ সেই সেন্সত সেই টেন্সত আমি beৰ ৰূপটো লিখিব লাগিব I will speak to him when he comes ইয়াত প্ৰথম পাৰ্টটো future indefinite tense আছে গতিকে শেষ পাৰ্টটো কি হ'ব present indefinite tense I will speak to him when he comes next sentence to হৈছে while I ran after the bus I dropped my wallet ইয়াতো দুটা পাৰ্ট আছে while I ran এটা পাৰ্ট the bus while I ran after the bus এটা পাৰ্ট আৰু I dropped my wallet হৈছে আৰু এটা পাৰ্ট যেতিয়া মই বাছৰ পিছে দৌৰি আছিলো তেতিয়া মই ওয়ালেটটো হেৰাই দিছিলো গতিকে ইয়াত হঠাৎ হোৱা কামটো হ'ব I dropped my wallet ওয়ালেটটো হেৰাইছিল বা ওয়ালেটটো পৰিছিল আৰু while I ran এই কামটো চলি আছিল while এই পাৰ্টটো চলি থকা বুজাইছে লাষ্টৰ পাৰ্টটো হৈছে হঠাৎ হোৱা পাৰ্ট আৰু প্ৰথম পাৰ্টটো হৈছে চলি থকা পাৰ্ট গতিকে লাষ্ট হঠাৎ হোৱা পাৰ্টটো যদি অতীতৰ হঠাৎ হোৱা পাৰ্টটো past indefinite হয় তেতিয়া হলে চলি থকা পাৰ্টটো হ'ব past continuous tense while I was running after the bus I dropped my wallet the rubbish bin come again in the afternoon tomorrow ইয়াত হ'ব the rubbish bin will come again in the afternoon tomorrow ইয়াত tomorrow শব্দটো আছে কাৰণে আমি future indefinite tense ত লিখিম at 8 o'clock tomorrow evening the president speak to the nation ইয়াতো tomorrow আছে tomorrow evening presidente দেশক উদ্দেশ্যি বক্তৃতা প্ৰদান কৰিব গতিকে at 8 o'clock tomorrow evening the president will speak to the nation আমি future indefinite tense ত বাক্যটো লিখিম thank you